নমস্কাৰ বন্ধু বান্ধৱীসকল আছামে দীপকা চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি এ ডি এৰী গ্ৰেট থাৰ্ড এণ্ড গ্ৰেট ফ'ৰ্থ এক্সামৰ গ্ৰেজুৱেট লেভেল এক্সামৰ কাৰণেও ঊনত্ৰিছ ছেপ্টেম্বৰৰ দিনাখন আহি থকা পৰীক্ষাৰ বাবে এটা মকতেজ চিৰিজ লৈ আহিছোঁ গতিকে আহকচোন আমি সকলোৱে আৰম্ভ কৰি দিওঁ অসমৰ প্ৰথম বাৰ্তালোচনী অৰুণোদয় কিমান খ্ৰীষ্টাব্দত প্ৰকাশ হৈছিল ওঠৰশ বিয়াল্লিছ খ্ৰীষ্টাব্দত ওঠৰশ পঞ্চল্লিছ খ্ৰীষ্টাব্দত ওঠৰশ ছয়চল্লিছ খ্ৰীষ্টাব্দত ওঠৰশ ঊনপঞ্চাছ খ্ৰীষ্টাব্দত উত্তৰ ওঠৰশ ছয়চল্লিছ খ্ৰীষ্টাব্দত তলৰ কোনটো ফাগুন মাহৰ প্ৰথম বুধবাৰে উদযাপন কৰা মহোৎসৱ বাথৌ পূজা হোলী আলি আই ইৰিগাং কৰম পূজা উত্তৰ আলি আই ইৰিগাং পৰৱৰ্তী প্ৰশ্ন দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী কোন আছিল ক্লিমেণ্ট এটৰলি উনষ্টল চাৰ্চছিল প্ৰধানমন্ত্ৰী ডিজৰেলী ৰামেশ মেকডনাল্ড উত্তৰ প্ৰধানমন্ত্ৰী ডিজৰেলী শ্বাহ মিলান তলৰ কোনজন আহোম স্বৰ্গদেউৰ দিনত অসমলৈ আহিছিল শিৱসিংহৰ দিনত গদাধৰ সিংহৰ দিনত ৰুদ্ৰসিংহৰ দিনত প্ৰমত্ব সিংহৰ দিনত উত্তৰ স্বৰ্গদেউ গদাধৰ সিংহৰ দিনত পৰৱৰ্তী প্ৰশ্ন প্ৰথম অসমীয়া মহিলা মুখ্যমন্ত্ৰী কোন আছিল প্ৰতিভা দেৱী সিং পাটিল সৰুজনী নাইডু সুচেতা কৃপালিনী ওপৰৰ এটাও নহয় উত্তৰ সুচেতা কৃপালিনী পৰৱৰ্তী প্ৰশ্ন অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল ঊনৈছশ পঁয়ষষ্ঠি চনৰ পোন্ধৰ আগষ্টত ঊনৈছশ আঠষষ্ঠি চনৰ পোন্ধৰ আগষ্টত ঊনৈছশ পয়সত্তৰ চনৰ পোন্ধৰ আগষ্টত ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টত উত্তৰ ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টত পৰৱৰ্তী প্ৰশ্ন উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল আনন্দৰাম বৰুৱা ৰঞ্জন গগৈ গোপীনাথ বৰদলৈ প্ৰমথেশ বৰুৱা উত্তৰ মহামান্য ৰঞ্জন গগৈ পৰৱৰ্তী প্ৰশ্ন সোতৰশ পঁয়ষষ্ঠি চনত কি চুক্তি হৈছিল লাহুৰ চুক্তি এলাহাবাদ চুক্তি পুণেৰ চুক্তি ওপৰৰ এটাও নহয় উত্তৰ এলাহাবাদ চুক্তি প্ৰশ্ন উমৰ তীৰ্থ কাৰ ৰচনা লম্বোদৰ বৰা লক্ষ্মীনাথ বেজবৰুৱা যতীন্দ্ৰনাথ দুৱৰা হেমচন্দ্ৰ গোস্বামী উত্তৰ যতীন্দ্ৰনাথ দুৱৰাদেৱ পৰৱৰ্তী প্ৰশ্ন ৰংমন তলৰ কোনজন সাহিত্যিকৰ ছনাম প্ৰণৱ তামুলী উৎপল ফুকন মহিম বৰা ৰবীন্দে উত্তৰ ৰবীন্দে আমাৰ পৰৱৰ্তী প্ৰশ্ন চকৰি ফেটি বুৰঞ্জী কোনে ৰচনা কৰিছিল নুমলী বৰগোহাঁই লাইথ হেপেনা বৰগোহাঁই স্বৰ্গদেউ লক্ষ্মীসিংহ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ উত্তৰ নুমলী বৰগোহাঁই পৰৱৰ্তী প্ৰশ্ন তলৰ কোনোখন উপন্যাস নৱকান্ত বৰুৱাদেৱৰ ৰচনা ৰঙা মেঘ মান্দাক্ৰান্তা গৰমা কুঁৱৰী কোনো খেদ নাই উত্তৰ গৰমা কুঁৱৰী পৰৱৰ্তী প্ৰশ্ন তলদিয়াবোৰৰ কোনটোৱে পৃথিৱীৰ অন্তভাগৰ বিষয়ে প্ৰত্যক্ষ খবৰ দিয়ে ভূমিকম্পৰ তৰংগ আগ্নেয়গেৰী মাধ্যাকৰ্ষণ শক্তি পৃথিৱীৰ চুম্বকত্ব উত্তর আগ্নেয়গিরি পরবর্তী প্রশ্ন বড়াইল অভয়ারণ্য কত অবস্থিত কার্বি আংলং ডিব্রুগড় কাছাড় কোকরাঝার উত্তর কাছার প্রশ্ন সুন্দরী দিয়া সত্র কোন জিলাত অবস্থিত ধুবুরী নগাঁও বরপেটা কামরূপ ইয়াৰ উত্তৰটো হৈছে বৰপেটা ডিষ্ট্ৰিক্ট পৰৱৰ্তী প্ৰশ্ন তলৰ কোনজন সাহিত্যিকক লোকনায়ক বুলি জনা যায় প্ৰসন্নলাল চৌধুৰী আনন্দচন্দ্ৰ আগৰৱালা ৰুদ্ৰ বৰুৱা অমিয় কুমাৰ দাস উত্তৰ অমিয় কুমাৰ দাস পৰৱৰ্তী প্ৰশ্ন হলংগছ কেনেধৰণৰ অৰণ্যত বেছিকৈ পোৱা যায় নাতিশীতোষ্ণ অৰণ্য ক্ৰান্তীয় পৰ্ণপাতী অৰণ্য ক্ৰান্তীয় চিৰসেউজ অৰণ্য ওপৰৰ এটাও নহয় উত্তৰ ক্ৰান্তীয় বৰ্ণপাতী অৰণ্য পৰৱৰ্তী প্ৰশ্ন কোনখন চহৰক সাতখন দ্বীপৰ চহৰ বুলি কোৱা হয় ঋষিকেশ বাৰাণসী মুম্বাই কলকাতা উত্তৰ মুম্বাই পৰৱৰ্তী প্ৰশ্ন অসম দিৱস কিমান তাৰিখে উদযাপন কৰা হয় বাৰ আগষ্ট একৈছ অক্টোবৰ দুই ডিচেম্বৰ বাৰ মাৰ্চ উত্তৰ দুই ডিচেম্বৰ আমাৰ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো আমাৰ শেষৰটো প্ৰশ্ন ঝাৰখণ্ডৰ ৰাজধানী কি পাটনা ডেৰাদুন ৰাঁচী ভুৱনেশ্বৰ ইয়াৰ উত্তৰটো হৈছে ৰাঁচী ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ